নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ। নতুন এটা ভিডিঅ'ত আপোনাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। আজি আপোনালোকক দেখাম বুলি ভাবিছোঁ এটা, মই এযোৰ মেখেলা চাদৰ বা এযোৰ লেহেংগা চিলাওঁ। চাদৰখনটো চাদৰেই থাকিব, ব্লাউজটো অলপ বেলেগ কৰিছোঁ আৰু কলিজা তাৰপাছত আৰু যিখন মানে মেখেলা হয় সেইটো এটা লেহেংগা চিলাম। পাছত আপুনি বেলেগ ধৰণৰ মেখেলা মানে সেইটো খুলি মেখেলাও চিলাব পাৰিব, তেনেদৰে চিলাম। কেনেদৰে চিলাম মই আপোনালোকৰ লগত সকলো শ্বেয়াৰ কৰিম, ভিডিঅ'টো চাই থাকিব আপোনালোক সকলোৱে। আজি বহুত দিনৰ মূৰত ৰ'দ দিছে, কিবা ভাল লাগিছে। ইমান বৰষুণ দি দি একেৰাহে 20 দিনমান বৰষুণেই আছিল নেকি, বৰষুণ দি আজি ৰ'দ যেন তেনে অকণমান দেখিছোঁ। ভাবিলোঁ ৰ'দো দিছে, কাপোৰ কানি অলপ ধুলোঁ, ধুই মেলি এই কাপোৰ চিলাবলৈ আছিলে, কাপোৰ চিলাম এতিয়া আপোনালোককো দেখাম। তাৰমাজতে মোৰ ফুলবিলাক কিবা এটা হৈছে, চাওকচোন এজোপা ইমান ধুনীয়াকৈ এন্থোৰিয়ামজোপা ফুলি আছিলে, এতিয়া মই কিবা মেডিচিন এটা মাৰি দিলতে ৰ'ব দেখাইছোঁ বেকেমেকৈ। এয়া চাওকচোন এজোপাও আজি মই মাটিখিনি চব হেৰি কৰি পেলাই মানে মাটিখিনি উলিয়াই পেলালোঁ। গছকেইজোপা এনেকুৱা হৈ গৈছিলে যে পাতবিলাক সৰি গ'ল, চাওকচোন এই তেনেকুৱা হৈ গৈছিলে চব। আজি মই এইবিলাক চব গুৰি চুৰিবিলাক মানে গছজোপা উলিয়াই পেলাই নতুনকৈ আকৌ মাটি দি পেলাই হেৰি কৰিছোঁ। এতিয়া এয়া দেখিছেনে এইজোপা চাওকচোন কেনেকুৱা হৈ গৈছে, ইমান ধুনীয়া ধুনীয়াকৈ ফুলি আছিলে নহয়। চবেই সুধে সি প্লাষ্টিকৰ হয় নেকি বুলি, এইবোৰ ৰছী থৈ দিছে ছোৱালী। এইকেইজোপা চাওকচোন আৰু এজোপা দেখিছেনে ইমান ধুনীয়াকৈ হৈছে তললৈকে। এইজোপাৰ আকৌ পিংক এপাহ ফুলিছিলে আৰু এপাহ ভিতৰত ফুলিছিলে, সেইজোপা সেইপাহ আকৌ মৰিয়ে থাকিলে। এইজোপাৰ যে কিমান ফুল আছিলে নহয়, এইজোপাৰ ফুলখিনি এপাহো নাই, ৰেড কালাৰ আছিলে, সি ওপৰলৈ দেখিছিলে চব মৰি থাকিলে। এইজোপা মানি প্লেণ্ট, এইজোপা কি কয় জানো, নামটো ইমান ভালকৈ নাজানো। এইজোপা বহুত ধুনীয়াকৈ হৈছে, এইজোপা এইটো কচুটো আৰু তলত এজোপা। এয়া দেখিছেনে ফুলবিলাকৰ এনেকুৱা হৈ গৈছে, মানে কিবা উপায় আছে যদি জনাব দেই কমেণ্ট কৰি কোনোবাই। এই এনেকুৱা হৈ গৈছে, এইজোপা বাৰু একো হোৱা নাই, এজোপাও হৈছিলে, মই এজোপাও চাফা কৰি দিলোঁ তলটো, এতিয়া ভাল হৈছে। এজোপা এজোপা আছে, এজোপা এজোপা অকণমান কিবা হৈছিলে কিন্তু এতিয়া নিজে নিজে ভাল হৈছে। এজোপা আৰু আছে, ৰ'ব এয়া চাওকচোন এজোপাৰ লগতে। এয়া হালধীয়া পৰি পৰি গৈছে এইখিনি, এইবিলাক মই চব পাতবিলাক নতুনকৈ আকৌ চেঞ্জ কৰি মানে পাত হাইছে কি গছবিলাক মই চব উলিয়াই উলিয়াই নতুনকৈ মাটিবিলাক আকৌ ভাল কৰি দিছিলোঁ। এইবিলাক চব এইকেইজোপা বাৰু একো হোৱা নাই, এইকেইজোপা ধুনীয়া হৈ আছে, এজোপাও ভাল হৈ আছে। এইজোপা ইয়াত দেখিছেনে গুৰিটো মৰিয়ে গ'ল হ'বলা, এজোপা এজোপা আকৌ কিবা এটা কৰি ৰাখিব লাগিব। এজোপা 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 ভালেই হৈছে, এজোপা আকৌ মৰি গৈছিলে, মই যেন তেনে এইকণ সস্তকৈ ৰাখিবলৈ ৰুইছিলোঁ, উজিছে। এইবিলাক যিবিলাক মই আমাৰ এনেই জোকোপাত গ'লে খুজি পেলাই আনো সেইবিলাকেই ইমান ধুনীয়াকৈ উঠিছে, এইবিলাক দেখিছেনে এইখিনি, কিন্তু মই নাৰ্চাৰীৰ পৰা অনাখিনিহে কিবা হৈ গৈছে আৰু। এজোপা ইমান ধুনীয়াকৈ ফুলি আছে চাওক, বহুত ধুনীয়াকৈ ফুলি আছে। এয়া দেহা টেবুলত হৈছে, এয়া দেহা টেবুলৰ ওচৰতো ৰাখি দিছোঁ মই এনেকৈ ফুল। ফুল দেখুৱাই দেখুৱাই হৈ গ'ল, ফুলবিলাক মানে কিবা বেয়া হৈ গৈছে, আপোনালোকে কিবা জানে যদি পৰামৰ্শ দিব দেই। মানে এটা নাৰ্চাৰীৰ পৰা মেডিচিন দি পঠাইছিলে, কৈছিলে মানে 1 লিটাৰ পানী 5 লিটাৰ চামুচ দিব কৈছিলে নেকি, মই মানে পৰিমাণটো বেছিকৈ দি দিলোঁ হ'বলা, সেইকাৰণে ফুলখিনি অলপ হেৰি হৈ গৈছে নেকি, বেয়া হৈ গৈছে নেকি, পেলাই দিছা। সেইপিনে এজনী কলিজা দুষ্ট কৰি আছে, ৰিম'ভাৰটো উলিয়াই পেলাই, এয়া ৰিম'ভাৰ উলিয়াইছো, পেলাই মেলিছে। হাই কৈ দিয়া, হাই কৈ দিয়া, ধুনীয়াকৈ কোৱা, হাই বুলি কোৱা, বাবা, অকল বাবা। তোমাৰ গা বেয়া নেকি, কৈ দিয়াচোন, বেয়া? তোমাৰ চৰ্দি লাগি এইবোৰ ফাটি গৈছে হয়নে? তাইও বৰ গাটো ভাল নহয়, চৰ্দি লাগি এইবিলাকত কিবা ৰঙা ৰঙা হৈ ফাটি গৈছে, এতিয়া অলপ ভাল পাইছে, আজি ৰ'দো দিছে যে অলপ ভাল পাইছে তাই। তেতিয়াহ'লে বোলো মই এতিয়া লেহেংগাটো চিলাওঁ বুলি ভাবিছিলোঁ, কেনেকৈ চিলাওঁ দেখাম বোলো।
আপোনালোকক যে কৈছিলোঁ লেহেঙ্গা যোৰ কথা, এযোৰ হয় এযোৰ এতিয়া মই জোখত থৈ পেলাই কাটি থৈছোঁ লেংটো, এই লেং মানে এইটো লেংটো জোখত থৈ কাটি থৈছোঁ, এইটো ৰাখি এডোখৰ ৰাখিছোঁ কমৰৰ কাৰণে, কমৰটো। আৰু এইটো ধৰক মই লেহেঙ্গাটো ইলাষ্টিক নিদিওঁ, এডাল ৰছী লগাম আৰু এইখিনি বনাম পম পম। এতিয়া মই কেনেকৈ চিলাওঁ কি কথা আপোনালোকক দেখাই থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। এতিয়া মই মেখেলাখনৰ জইণ্টকেইটা মানে ছাইডকেইটা সেইকেইটা জইণ্ট কৰি লৈছোঁ, দুইটা জইণ্ট একেলগতে কৰি ল'ম মানে। এতিয়া এটা জইণ্ট কৰিছোঁ আৰু ইটো ছাইডো জইণ্ট কৰি ল'ম, তেতিয়া চিলাবলৈ ভাল হ'ব কুচ কুচখিনি দি। এইটো এতিয়া মোৰ জইণ্ট কৰি হৈ গৈছে। এতিয়া লৈছোঁ মেখেলাখনৰ মই যিটো কমৰ লগাম, কম ইয়াৰ কাপোৰেই এটা কমৰ লগাম, মানে ধৰক ৰছী সেইটো ভৰাব বাবে মানে, আৰু নহ'লে ইলাষ্টিকো লগাব পাৰে, কিন্তু মই ৰছী লগাম সেইকাৰণে কমৰটো বনাই লৈছোঁ। কমৰটো লগাবৰ কাৰণে মই এই আগকেইটা চিলাই লৈছোঁ, আপোনালোকে ধৰিব পাৰিছেনে, আগকেইটা চিলাই লৈছোঁ। আগকেইটা এনেকৈ চিলাই ল'লোঁ। এতিয়া মই ইয়াৰ লগত মই দিম স্কাৰ্টটো ওপৰ ফালে, চিধা ছাইডটোত কাপোৰো নেপাৰোঁ যিটো কমৰৰ কাপোৰ হয়, উল্টা ছাইডত পাৰিছোঁ যাতে মই চিধা ছাইডত লুটিয়াই পেলাই কমৰটো চিলাব পাৰোঁ। সেইকাৰণে এতিয়া মই উল্টা ছাইডত কমৰটো পাৰিছোঁ, দেখিছেনে আপোনালোকে। এইটো এতিয়া মই ডাঙৰ ডাঙৰকৈ কোঁচ দি যাম, কমৰটো তলত যিটো মেইন কাপোৰটো আছে মেখেলাখনৰ সেইটো কোঁচ দিম ডাঙৰ ডাঙৰকৈ, আৰু গোটেইখিনি কোঁচ এক মানে সমান হ'লে বেছি ভাল হয়, দেখিবলৈও ভাল লাগে। আপোনালোকে সৰু সৰু কোঁচ দিও চিলাব পাৰে, ডাঙৰ দিও দি চিলাব পাৰে, কিন্তু মই ডাঙৰ দিছোঁ, যেতিয়া ইস্ত্ৰি কৰি দিওঁ দেখিবলৈ ধুনীয়া হৈ পৰে ডাঙৰকৈ দিলে, সেইকাৰণে মই ডাঙৰ ডাঙৰ কোঁচ দি চিলাইছোঁ। ইয়াত দেখিছেনে তলফালে মই দিব লাগিছিলে কাপোৰটো ওপৰ ফালে মানে মেইন কাপোৰটো, কিন্তু তলফালে দিয়ে চিলালোঁ, এইটো এতিয়া হৈ গ'ল। এইটো কাটি লৈ এইটো চাওকচোন, ৰ'ব দেখাইছোঁ ভালকৈ। এতিয়া মই এই কমৰটোহে কমৰটোৰ লগতে জইন কৰিছিলোঁ, কমৰটো এতিয়া ভাল ছাইডটোত মুকুতাই দিম, তেতিয়া চিলনিটো বেকা বিকিও নহয়। ভাল ছাইডত মুকুতালে ইয়াত দেখিছেনে এই যিখিনি কাপোৰখিনি ওলাই আছে সেইখিনি ঢাক খাই যাব এতিয়া কাপোৰটো মুকুতাই দিলে, অকণমান মুকুতাই লৈ ওপৰতে দি দিম, যিটো চিলাইছিলোঁ তাৰপৰা অকণমান তললৈ দি দিম যাতে গোটেইখিনি ঢাক খাই যায়, এনেদৰে চিলাই দিম। প্ৰথমতে চিলনিটো খোল খাব নোৱাৰাকৈ লগ এটা কৰি লৈছোঁ, এনেকৈ চিলাই দিম গোটেই কমৰটোত, এনেদৰে চিলাই দিব লাগিব। এই যে দেখিছে কাপোৰখন ওলাই আছে সেইটো ছাইডেদি ৰছী ভৰাব পৰা হ'ব, ৰছী ভৰাব পৰাকৈ দিছোঁ, আপোনালোকে লগাওঁ বুলি ক'লে ইলাষ্টিকো লগাই ল'ব পাৰে, মই কিন্তু ৰছীয়ে লগাম। সেইটো হৈ গ'ল এতিয়া, লগ এটা মাৰি দিছোঁ দুইটা ছাইডে কাৰণ যাতে চিলনিটো খোল খাই নাযায়। এইটো হৈ গ'ল, চাব এতিয়া গোটেই কোঁচখিনি মই সমান সমান জেগাতে ৰাখিছোঁ, মানে ইটোৰ পৰা সিটো ডিফেন্স ছেম হয়, আৰু এইটো পিকো কৰিব লাগিব, এইটো মই পাছত পিকো কৰি ল'ম। এতিয়া চিলাবলৈ আছে ৰছীকেইডাল, এডাল হৈছে ৰছীডাল মই জোখত কাটি থৈছোঁ কমৰটোতকৈ অলপ দীঘলকৈ, আৰু লগত লগাম পম পম। এতিয়া ৰছীডাল চিলাই ল'ম, চিলাই লৈ পেলাই উল্টাই দিম, মানে এটা পিং লৈ পেলাই ৰছীডালৰ মাজত ভৰাই উল্টাই দিম, সেইখিনি দেখাবলৈ চাগে নহ'ব, মই পাছত আপোনালোকক ৰছীডাল কেনেকৈ বনাই সেয়া দেখাম বাৰু। ৰছীডাল চিলাই হৈ গ'ল, এইটো উল্টাই দিলে কিন্তু ধুনীয়াকৈ ওলাই পৰিব পাছত। এতিয়া পম পমটো কেনেকৈ বনাওঁ এটা দেখাই দিম বুলি ভাবিছোঁ, এইটো পম পমটো বনাবলৈ কাৰণে চাৰিচুকীয়াকৈ কাটি ল'ব লাগিব, চাৰিটা চাৰিটা ছাইডেই সমান হ'ব লাগিব,
আৰু এনেকে জাপি লৈছো দেখিছেনে ত্ৰিভুজটোকে জাপি লৈছো জি সাইডে মানে কাপোৰখিনি অসিজিলকে ওলাই আছে মানে হেৰি হৈছে জয়েন কৰিবলগীয়া হৈছে সেই সাইডটো জয়েন কৰিম আৰু এই ৰকম মুকুটাই দিম তেতিয়া পম পমটো সব সাইডে সমান হৈ পৰে নহলে দীঘলকে ওলাই পৰিব এইটো সাইডত মুকুটাই দিলোঁ এতিয়া মই গোটেইখিনি বম বম বনাই হৈ গৈছে আপোনালোকক যিহেতু এটা দেখাইছিলোঁ সেইকাৰণে ইমানখিনি দেখাবলৈ সম্ভৱ নহয়গৈ আৰু এইটো বেছি টানো নহয় ইজিয়ে হয় আপোনালোকে পাৰিব এবাৰ চালি এইটো লুটিয়াবলৈ এবাৰ দেখাই দিম বুলি ভাবিছিলোঁ এইটো হৈছে এনেকৈ লুটিয়াই দিছোঁ এইটো হৈ গ'ল অলপ এই ওপৰৰ ফালে অকণমান বেজী বা নহ'লে ভিতৰ চাইডে কিবা জোঙা বস্তু ভৰাই পেলাই ঠেলি দিলে ধুনীয়াকৈ পম পমটো জোঙা হৈ আহিব এইখিনি মই এতিয়া গোটেইখিনি লগাই লওঁ ৰছীডাল ওলটাই লওঁ পম পমখিনি গোটেইখিনি লগাই লওঁ তাৰপাছত ফিনিচিংটো হোৱাৰ পাছত আপোনালোকক দেখাম আৰু লগতে এতিয়া মই পিকটো কৰি লওঁ পিকটো কৰিবলৈ কাৰণ থৈ দিছিলোঁ বিশেষকৈ চিলাই দিয়াতকৈ পিকটো যদি কৰি দিয়া হয় দেখি ভাল লাগে স্কাৰ্টেই হওক লেহেংগাই হওক যিকোনো ফ্ৰকেই হওক ভাল লাগে আপোনালোকৰ ভাল লাগে নাই ক'ব কমেণ্ট কৰি মোৰ ভাল লাগে কাৰণে মই এনেকৈ চিলালোঁ আৰু মই চিলোৱা লেহেংগাযোৰ কমপ্লিট ফিনিচিং এইটো হ'ল চিলাইছো যাতে মেখেলা কৰিও পিন্ধিব পাৰিব পাছত ওপৰলৈ জইন দিব লাগিব কাৰণ কাপোৰ আছে কাপোৰখিনি থৈ দিয়া আছে সেইখিনি জইন কৰি পেলাই আকৌ মেখেলা চাদৰ কৰিও পিন্ধিব পাৰিব মই পম পমখিনি হোৱাইট আৰু এইটো যিটো লেহেংগাটো কালাৰ আছে সেইটো মিক্স কৰি দিছোঁ স্কাই ব্লু হ'ব চাগে কাৰণ ইয়াতে চিলভাৰ কালাৰ গুণা ৱৰ্ক কৰা আছিলে সেইকাৰণে মই পম পমটো মিক্স কৰি দিলোঁ তাতে আৰু তাতে ব্লাউজটো চিলভাৰ কালাৰ আছিলে আপোনালোকে চাই কেনে পালে জানো যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো অল কৰি থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে অতি সোনকালে পাই থাকে তেতিয়াহ'লে আজিলৈ আহিছোঁ সকলোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে মোৰ ফালৰ পৰা অশেষ